মার্গারিটা নামনাং অঞ্চলের এখন ব্যক্তিগত চাহ বাগিচাত বাঘৰ আক্রমণত গুরুতরভাবে আঘাতপ্রাপ্ত হয় বিমল দহোতিয়া নামৰ এজন ব্যক্তি। বর্তমানে মার্গারিটা অসামরিক চিকিৎসালয় চিকিৎসাধীন হয়ে আছে বিমল। পুৱতি নিশা এই ঘটনা সংঘটিত হয় বলে জানিব পৰা গৈছে। লেখাপানী বন বিভাগৰ অধীনস্থ নামনাং এলাকাত বাঘৰ আক্রমণত এজন ব্যক্তি গুরুতরভাবে আঘাতপ্রাপ্ত হওয়া ঘটনা অঞ্চলজুড়ি চাঞ্চল্য সৃষ্টি কৰিছে। পূর্বেও উক্ত অঞ্চলত বাঘে মানুহক আক্রমণ কৰিছিল বলে জানিব পৰা গৈছে। কাকোপথাৰ নিবাসী তথা বিবাহিত বিমল লহতীয়া নামনাং অঞ্চলৰ এখন ব্যক্তিগত চাহ বাগিচাত কৰ্মচাৰী হিচাপে কৰ্মৰত আছিল। কালি ৰাতি ঠিক 3টামান বজাত হাঁহৰ গৰমত মানে এই মানে হাঁহখিনি চিঞৰি আছিলে। হাঁহখিনি চিঞৰি থকা দেখি কিনো সোমালে বুলি মই মানে দৰ্জা খুলি সোমাই গ'লোঁ। বাঘ বুলিতো নাজানো বাৰু, দৰ্জা খোলাৰ লগে লগে মানে বাঘটোৱে মোক এটেক কৰি দিলে। মানে এটেক কৰি সি মানে ওলাই যাবলৈ ওলাই যায় আৰু দৰ্জা খুলি। অকল মূৰতে দুখ পাইছে না ক'ৰবাত পালে? মূৰত এই হাতত অকণমান লাগিছে, এইটো পিঠি ফালে অকণমান ক'ৰবাত লাগিছে বাৰু, বেছি দুখটো ইয়াৰ মূৰতে পাইছে। কুকুৰা গোৱাৰ লগত মানে একদম চিঞৰ বাখৰ হৈছিল আৰু ডেৰটা দুটামান বজাতে। তাৰপিছতে উঠি গ'ল, এহেঁত উঠি যোৱাৰ পাছতে টচ মাৰি গৈছিলে, হেঁপা চেপা হয় বুলি মাৰিব যাওঁতে মানে বাঘে ডাইৰেক্ট হাবুত ধৰিলে। হাবুত ধৰোঁতে আৰু দুজন লাগোঁতে লাগোঁতে পাছতে দৰ্জাখন খোল খাই যাওঁতে বাঘটো পলাই গ'ল। কিমান বজাৰ ঘটনা? দুটা 3টামান বজাত, চাৰে 3টা 3টা এনেকুৱা।